नमस्कार, स्वागतम जानाइछो यूट्यूब चैनल नीलत पल सरिहालय। मोर लगत आछे अतिथि डॉक्टर পৰশমণি শৰ্মা। আৰু আকৌ কোৱাৰ দৰে কৈছোঁ যে স্ক্ৰীনত নাম্বাৰ দিয়া আছে, ডেসক্রিপশনত তেখেতৰ প্ৰফাইল দিয়া আছে, অৰ্থাৎ তেখেতৰ ৱেবছাইটৰ লিংক দিয়া আছে। তেখেতৰ বিষয়ে যদি কোনোবাই জানিব বিচাৰে এবাৰ চাই ল'ব পাৰে। আৰু হোৱাটছআপ নাম্বাৰ দিয়া আছে, সেই হিচাপে কণ্টেক্টো কৰিব পাৰে। যোৱা মাহত এটা ভিডিঅ' দিছিলোঁ, সেই ভিডিঅ'টোত কৈছিলোঁ যে আপোনাৰ ঘৰত যদি কিবা মানে পুৰণা সামগ্ৰী থাকে, ধৰক পাউডাৰেই হওক, ক্ৰীমেই হওক, আটাই হওক, ময়দাই হওক, দাইলেই হওক, যদি পুৰণা বস্তু কিবাখনত টেমাত ৰৈ গৈছে, যে তাৰ পৰা কিবা গ্ৰহ নক্ষত্ৰৰ কিবা অসুবিধা হ'ব পাৰে নেকি। যদি সেই ভিডিঅ'টো আপোনালোকে চোৱা নাই, ডেছক্ৰিপশ্যনত সেই ভিডিঅ'টোৰ লিংক দি দিছোঁ। আপোনালোকে মই কি সুধিছিলোঁ বা কি কি সমস্যা হয় বা কি কি গ্ৰহৰ কি কি সমস্যা আছিলে সেইখিনি দিয়া আছিলে। তাৰ প্ৰতিকাৰক, তাৰ যিটো উপায় যে কি কৰিলে ভাল হ'ব, পজিটিভ ৰিজাল্ট কি কৰিলে পাব, সেইটো ভিডিঅ' আজি মানে এতিয়া তেখেতে গোটেইখিনি ক'ব। গতিকে আপোনালোকে যদি সেই ভিডিঅ'টো চাই লয় এবাৰ, তেতিয়াহ'লে বেছি ক্লিয়াৰ হ'ব। গতিকে ডেছক্ৰিপশ্যনত লিংকটো দিছোঁ, আপোনালোকে সেইটো ভিডিঅ' চাই লওক, তাৰপিছত আকৌ এইটো এবাৰ চাব। তো আমি যোৱা মাহত সেই কথাটো আমি পাতিলোঁ যে এনেকুৱা এনেকুৱা গ্ৰহৰ সমস্যাবিলাক থাকে। তো এতিয়া সেই যিহেতু গ্ৰহৰ সমস্যা থাকে, তাৰ উপায়ো আছে নিশ্চয়। কেনেকুৱা কি ধৰণৰ উপায় আছে? গ্ৰহৰ প্ৰত্যেক গ্ৰহৰ উপায় থাকে। জেম ষ্টোন থাকে, বহুত কষ্টলি কষ্টলি জেম ষ্টোন পিন্ধিব পাৰে। আমি পিন্ধাওঁ ছেমি প্ৰেচিয়াছ ষ্টোন, ক্ৰিষ্টেল, বহুত উপায় আছে। পূজা আছে, মন্দিৰ দৰ্শন আছে, বিভিন্ন ধৰণৰ উপায় আছে। কিন্তু যিহেতু আমাৰ দৰ্শকখিনি আমাৰ ইমান মৰমৰ হৈ গৈছে, 3 বছৰ ধৰি আমি তেওঁলোকৰ লগত জড়িত হৈ আছোঁ, তেওঁলোকক আমি কিছুমান ঘৰুৱা উপায় দিব বিচাৰোঁ য'ত 1 টকাও তেওঁ খৰচা নহয়। খুব বেছি ক'ৰবাত 10-5 টকা খৰচা হ'ব, কিন্তু তেওঁ সেই 10-5 টকা উপায়েৰে গোটেই জীৱনটো সলনি কৰিব পাৰে। প্ৰথমতে মই ক'ব বিচাৰিম যে ৰবি গ্ৰহটো, সূৰ্য গ্ৰহ কেনেকৈ ঠিক কৰিব, চানক কেনেকৈ ঠিক কৰিব। চানডে দেওবাৰে যদি কেশৰৰ তিলক লয়, যদি ফুট লয় কেশৰ পায় বজাৰত কিনিবলৈ, কেশৰৰ যদি তিলক লয় খুব ভাল। তামৰ পাত্ৰত কুমকুম, চাউল আৰু চেনি যদি মিক্স কৰি, পানী মিক্স কৰি যদি সূৰ্যৰ ফালে চাই সেৱা কৰে, সূৰ্যক পানী দিয়ে, সূৰ্যৰ পানীখিনি কি থাকিব, কুমকুম, চাউল আৰু চেনি পাত্ৰটো হ'ব লাগিব, তামৰ পাত্ৰ। তেতিয়া আপোনাৰ কাৰণে ৰবি গ্ৰহটো ভাল হ'ব। আৰু লগতে এটা তামৰ কইন ৰাস্তাৰ কাষত কিনিবলৈ পোৱা যায়, এটা তামৰ কইন তেওঁ যদি ৰাখে তেওঁৰ কাৰণে ভাল। বহুতে ৰুদ্ৰাক্ষ কিনি পিন্ধিব বিচাৰে, যদি পিন্ধিব বিচাৰে ৰবি গ্ৰহৰ কাৰণে একমুখী ৰুদ্ৰাক্ষ আপুনি পিন্ধিব পাৰে, আপোনাৰ কাৰণে ভাল। আৰু ঘেঁহু আৰু মিঠৈ আৰু যদি আপুনি দান কৰে তেতিয়াও আপোনাৰ কাৰণে ভাল। এতিয়া ক'ম চন্দ্ৰগ্ৰহৰ কাৰণে। চন্দ্ৰগ্ৰহৰ কাৰণে আপুনি ৰূপৰ গ্লাছত, মানে চিলভাৰৰ গ্লাছত যদি পানী খায় তেতিয়া আপোনাৰ কাৰণে ভাল। এটা স্কুৱেৰ টাইপৰ যদি য়েল্ল' কাপোৰত আপুনি এটা ৰূপৰ কইনটো বান্ধি ৰাখিব পাৰে, যিকোনো এটা কইন আনিলে এখন হালধীয়া কাপোৰত স্কুৱেৰ হ'ব লাগিব, বৰ্গকাৰীৰ, তো তাত যদি আপুনি সেই ৰূপৰ মানে কইনটো ৰাখি পেলাই আপোনাৰ পাৰ্চত ৰাখে তেতিয়াও আপোনাৰ কাৰণে ভাল। আৰু পাৰিলে সোমবাৰে সোমবাৰে পৰুৱাক যদি চেনি খুৱায় তেতিয়াও তেওঁলোকৰ কাৰণে ভাল। আৰু দুইমুখী ৰুদ্ৰাক্ষ যদি তেওঁলোকে ধাৰণ কৰে তেতিয়াও তেওঁলোকৰ কাৰণে ভাল। ইয়াৰ পিছত ক'ব বিচাৰে মংগল গ্ৰহৰ কাৰণে। আমি কৈছিলোঁ মংগল গ্ৰহ কেতিয়াবাই হয় যেতিয়া আপোনাৰ কিটচেনটো চাফা হয়। গতিকে কিটচেন আপুনি চাফা কৰি ৰাখিব, লগতে কিটচেনতে যদি আপুনি খানা খাব পাৰে তেতিয়া কিন্তু মংগল গ্ৰহ বহুত বেছি ভাল হয়। মঙলবাৰে ৰঙা সূতা পিন্ধিব পাৰে, মঙলবাৰে ৰঙা সূতা পিন্ধাটো ভাল, বিশেষকৈ হনুমান মন্দিৰত গৈ তাৰপৰা ৰঙা সূতা পিন্ধি গ'লে ভাল। নিজৰ ভাই ভনী যদি আছে, বিশেষকৈ ভাতৃক চকলেট নহ'লে মিঠাই আপুনি খুৱাব পাৰে, সেইটোও আপোনাৰ কাৰণে ভাল। লগতে তিনিমুখী ৰুদ্ৰাক্ষ আপুনি যদি ধাৰণ কৰে তেতিয়াও আপোনাৰ কাৰণে ভাল। তিনিমুখী ৰুদ্ৰাক্ষ কিন্তু মংগল গ্ৰহৰ কাৰণে খুব বেছি ভাল। এতিয়া ক'ম বুধ গ্ৰহৰ কাৰণে। বুধ গ্ৰহৰ কাৰণে চানডেৰ বাহিৰে বেলেগ 6 ডেইজ, মানে সোমবাৰ মানে মঙলবাৰ বুধ গোটেইকেইটা বাৰত, দেওবাৰটো বাদ দি যদি তুলসী পাত খাই বা চুপি থাকে, তুলসী পাত আৰু চুপি থাকে, তেতিয়াও কিন্তু বুধ গ্রহটো বহুত বেছি ভাল হয়। কিন্তু চানডে নকৰিব, এই কাৰণে বুধ গ্ৰহটো আকৌ বেয়া হৈ যাব। আপুনি গাৰ্ডেনিং কৰিব পাৰে। আমি আগতেও কৈছিলোঁ বুধ গ্ৰহ কেতিয়া বেয়া হয়, যেতিয়া আপুনি গছপুলি ৰুইছে পানী নিদিয়ে, পানী চানি আপুনি দিব, গাৰ্ডেনিং কৰা পানী দিব, তেতিয়া ভাল। গৰুক সেউজীয়া শাক চব্জি, পালে শাক বা মগু দালি এইবিলাক খুৱাব পাৰে। আৰু লগতে যদি ৰুদ্ৰাক্ষ পিন্ধিব বিচাৰে, চাৰিমুখী ৰুদ্ৰাক্ষ আপুনি ধাৰণ কৰক, ভাল ফল লাভ কৰিব পাৰিব। এতিয়া ক'ম বৃহস্পতি গ্ৰহৰ কাৰণে। বৃহস্পতি গ্ৰহক যদি ঠিক কৰিব বিচাৰিছে, এটা ৰূপৰ সৰু হাতী, সৰু হাতীৰ ৰূপৰ আপুনি লগত ৰাখিব পাৰে। নহ'লে আপুনি বুটৰ দালি বা য়েল্ল' কালাৰৰ যিকোনো বস্তু আপুনি ডনেট কৰিব পাৰে, কল, বেচনৰ বৰফি ডনেট কৰিব পাৰে। নহ'লে পাঁচমুখী আমি ৰুদ্ৰাক্ষ আপুনি পিন্ধিব পাৰে। লগতে কলগছত যদি হালধি মিক্স কৰি, হালধি গুড়ি মিক্স কৰি যদি কলগছত পানী দিয়ে তেতিয়াও কিন্তু বৃহস্পতি গ্ৰহটো ভাল হয়। এতিয়া আমি 3টা গ্ৰহ বাকী থাকিলে, 4টা গ্ৰহ বাকী থাকিব। আপোনাৰ শুক্ৰ গ্ৰহ আছে, শনি আৰু ৰাহুকেতু। ভেনাছটো বহুত আগতেও কৈছোঁ, মেটেৰিয়েলিষ্টিক প্লেনেট, বহুত বেছি ইম্পৰ্টেণ্ট। ভেনাছটো কেনেকৈ ঠিক কৰিব, পাৰফিউম আপুনি ভাল ভাল আপুনি পাৰফিউম ইউজ কৰিব।
যিমান পাৰে নিজকে ধুনীয়া চাফা কৰি থাকিব, ৱেল ড্ৰেছ পিন্ধি থাকিব, তেতিয়া আপোনাৰ কাৰণে ভাল। গেট আপটো সদায় মানে সদায় গেট আপটো টিপ টপ থাকিব, তেতিয়া আপোনাৰ কাৰণে খুব ভাল হয়। ইলাচি আপুনি খাব পাৰে, ইলাচি আপুনি যিমানে খাব, গ্ৰীণ কালাৰ মানে য়েল্ল' কালাৰ যিটো ইলাচি বা গ্ৰীণ কালাৰ ইলাচি আপুনি খাওক, আপোনাৰ কাৰণে খুব ভাল। বাতাচা ফ্ৰাইডে আপুনি ডিষ্ট্ৰিবিউট কৰিব পাৰে বেলেগৰ ওচৰত, তেতিয়াও ভাল। আৰু ছয়মুখী ৰুদ্ৰাক্ষ আপুনি পিন্ধিব পাৰে, তেতিয়াও আপোনাৰ কাৰণে শুক্ৰ গ্ৰহটো বহুত বেছি ষ্ট্ৰং হয়। ইয়াৰ পিছত আহিলে ছেটাৰ্ণ, শনি, যদি ভয় খাই থাকা শনিৰ কাৰণে চাওক, প্ৰথম হ'ল আপোনাৰ ঘৰত থকা যিখিনি হেল্পিং হেণ্ড আছে, আপোনাক ড্ৰাইভাৰটো, আপোনাৰ কুক, আপোনাৰ যোনে খাদ্য মানে খানা বনায়, ৰান্ধনীজন, যিমান আপোনাৰ হেল্পিং হেণ্ড আছে বা যিবিলাক ফিজিকেলি চেলেঞ্জ ব্যক্তি আছে, তেওঁলোকক আপুনি সহায় কৰক, নিস্বাৰ্থভাৱে সহায় কৰক, ভাল হ'ব। অকণমান তেওঁক এক্সট্ৰা মানি দিয়ক। চাপ'জ ধৰি লওক আপুনি চুলি কাটিব গৈছে, চুলি কটাত আপোনাৰ বিল হ'ল 90 rupees, আপুনি 100 rupees দিলে, 10 rupees এক্সট্ৰাকৈ দিলে, শনি আপোনাৰ ভাল হ'ল, তাবিজত বা পাথৰতকৈ বহুত বেছি আপোনাৰ ভাল হ'ব। তাৰ লগতে আপুনি কাৰো লগত কাজিয়া নকৰিব, এই ধৰণৰ সৰু আপোনাতকৈ যিমান আপোনাৰ ছিকিউৰিটি গাৰ্ড, আপোনাৰ ড্ৰাইভাৰ, কাজিয়া নকৰিব তেওঁলোকৰ লগত। কাউৰীক যিমান পাৰে তেল আৰু চেনি মিক্স কৰি যদি ৰুটি খুৱাব পাৰে তেতিয়াও ভাল, আৰু পাৰিলে হাতমুখী ৰুদ্ৰাক্ষ আপুনি পিন্ধিব, তেতিয়া আপোনাৰ কাৰণে ভাল হ'ব। এতিয়া মই একেলগে ক'ব বিচাৰিম ৰাহুকেতুৰ কাৰণে। ৰাহুকেতু বেচিকেলি যদি আপুনি চাই বহুত ডেঞ্জাৰাছ হয়, ছায়া গ্ৰহ বুলি কয়, ৰাহুকেতুৰ কাৰণে বহুত ডিষ্টাৰ্ব হয়। ৰাহুৰ কাৰণে আপুনি কি কৰিব, সৰস্বতী আপুনি পূজা কৰিব পাৰে, সৰস্বতী মন্দিৰ যাব পাৰে, নহ'লে কামাখ্যা যদি হয় ছিন্নমস্তা মন্দিৰ যাব পাৰে, নহ'লে আপুনি আঠমুখী ৰুদ্ৰাক্ষ আপুনি পিন্ধিব পাৰে ৰাহুৰ কাৰণে, তেতিয়াও আপোনাৰ কাৰণে ভাল। ৰাহুৰ কাৰণে আৰু এটা ভাল উপায় আছে, 4টা নাৰিকল আপুনি ল'ব লাগিব, 4টা নাৰিকল আপোনাৰ শোৱা বিচনাখনত 4টা চুকত আপুনি থৈ দিলে, তাৰ 48 hours পিছত আপুনি সেই নাৰিকলকেইটা আপোনাৰ মানে মানুহজনক 7 বাৰকৈ ঘূৰাই পেলাই বুৱতী নদীত যদি সেই নাৰিকলকেইটা উটুৱাই দিব পাৰে, লগত 4টা কইন আৰু 4টা তামোল পাণ যদি একেলগে বুৱতী নদীত উটুৱাই দিয়ে, তেতিয়া ৰাহুৰ কাৰণে খুব বেছি ভাল। ইয়াৰ পিছত আহিব কেতুগ্ৰহ। কেতুগ্ৰহৰ কাৰণে নমুখীৰে আপুনি ৰুদ্ৰাক্ষ পিন্ধিব লাগিব, যিমান পাৰে বাটৰ কুকুৰক আপুনি হেল্প কৰক, কুকুৰক জীৱনে আপুনি খোৱাব, বস্তু খুৱাব আপোনাৰ কাৰণে ভাল। দুখীয়া মানুহক আপুনি কম্বল দান কৰিব পাৰে, তেতিয়াও আপোনাৰ কাৰণে ভাল। 7বিধ দালি একেলগে মিক্স কৰি আপুনি মানুহক দিবও পাৰে, সেইটো আপোনাৰ কাৰণে ভাল। চাওক, এই এজ এ হ'ল যিখিনি মই আজি উপায় কৈছোঁ, সেই উপায়খিনি বুজা যদি আপোনালোকৰ কিবা অসুবিধা হৈছে আৰু বিশদভাৱে জানিব বিচাৰিছে, মোৰ লগত আপুনি হোৱাটছএপত কৰিব পাৰে, আমাৰ ইয়াৰ গোটেইখিনি আপোনাক মই দি দিম, চিন্তাৰ কোনো কাৰণ নাই। ইয়াৰ ছফ্ট কপি যিটো আপোনাৰ কেনেকৈ মই বহুতখিনি স্পীডতো কোৱা হৈছে, থাকি গৈছে কিছুমান বস্তু, গতিকে আপোনালোকৰ ছফ্ট কপি ফ্ৰী অফ কষ্ট আমি দিবৰ কাৰণে চেষ্টা কৰিম, আপুনি আমাৰ লগত যোগাযোগ কৰিলে হ'ল। নিশ্চয় মই আশা কৰিম আপোনালোকে সমাধানসমূহ পালে, আৰু মই কৈছোঁ যে যোগাযোগ কৰিব পাৰে আপোনালোকে, তেখেতসকলে যোগাযোগ কৰিব পাৰে কিবা সমস্যা থাকিলে, তাৰ কাৰণে মই কণ্টেক্ট ডিটেইলছ দি দিছোঁ। ইয়াৰ পিছত আমি আকৌ তেনেকুৱা বহু সমস্যাৰ সমাধান লৈ আপোনালোকৰ ওচৰলৈকে আহিম, ৰাশিফল লৈ আহিম, যিহেতু 3 বছৰে আপোনালোকৰ আগত ৰাখিবলৈ আগবঢ়াই আছোঁ আমি কণ্টিনিউ, যেতিয়ালৈকে আমি জীয়াই থাকোঁ নিশ্চয় আমি তেতিয়ালৈকে কৈ যাবলৈ চেষ্টা কৰিম। আৰু এইখিনিকে কৈ আমি দুয়োজনে বিদায় লৈছোঁ, ধন্যবাদ।